জয় শ্রীকৃষ্ণ। ওম। আজি পুনৰবাৰ ভগৱত গীতা পাঠ কৰিবলৈ ওলাইছোঁ, বিখাত যোগ শ্লোক দুই। দৃষ্টাতু পাণ্ডবানেক ৰুহং দুৰ্যোধনস্তদা আচাৰ্যপু মুপস্যং গম্য ৰাজা ৱচন মৃত। সঞ্জয়ে ধৃতৰাষ্ট্ৰক উত্তৰ দিছে। আগৰ শ্লোকত ধৃতৰাষ্ট্ৰই সঞ্জয়ক সুধিছিলে যুদ্ধভূমিত ধৰ্মক্ষেত্ৰত কি হৈছে। সঞ্জয়ে ধৰ্মক্ষেত্ৰ কুৰুক্ষেত্ৰৰ যি দৃশ্য ৰাজভৱনত বহিয়ে ধৃতৰাষ্ট্ৰক শুনাবলৈ আৰম্ভ কৰিছে। হে মহাৰাজ, পাণ্ডুপুত্ৰসকলে নিজৰ সৈন্যসমূহ ৰেহা লগাই সজাই লোৱা দেখি ৰজা দুৰ্যোধনে আৰু তেওঁৰ গুৰু দ্ৰোণাচাৰ্যৰ ওচৰলৈ গৈ এইদৰে ক'বলৈ ল'লে। ধৃতৰাষ্ট্ৰ আছিল জন্মান্ধ, দুৰ্ভাগ্যক্ৰমে তেওঁ আধ্যাত্মিকভাৱেও দৃষ্টিহীন আছিল। তেওঁ ভালদৰে জানিছিল যে ধৰ্মৰ বিষয়ত তেওঁৰ পুত্ৰসকলো আছিল সমানে অন্ধ। তেওঁ নিশ্চয়কৈ বুজিছিল যে জন্মৰ পৰাই ধৰ্মপৰায়ণ পাণ্ডৱসকলৰ সৈতে তেওঁৰ পুত্ৰসকল কোনো ধৰণৰ বুজাপৰালৈ আহিব নোৱাৰিব। এই কথা সকলো কথা জনা স্বত্তেও তীৰ্থক্ষেত্ৰ কুৰুক্ষেত্ৰই বা যুদ্ধখনৰ ফলাফলৰ ওপৰত কেনে প্ৰভাৱ পেলায় সেই বিষয়লৈ তেওঁৰ নিশ্চয় এক সন্ধিহান আছিল মনটো। আৰু যুদ্ধক্ষেত্ৰৰ পৰিস্থিতিৰ বিষয়ে প্ৰশ্ন কৰাৰ অন্তৰালত তেওঁৰ যে কি উদ্দেশ্য লুকাই আছিল তাক সঞ্জয়েও বুজিব পাৰিছিল। সেইবাবেই সঞ্জয়ে হতাশ হৈ পৰা ৰজাজনৰ মনলৈ উৎসাহ আনিবলৈ ইচ্ছা কৰিছিল। আৰু পবিত্ৰ ঠাইখনৰ প্ৰভাৱত পৰি যে ধৃতৰাষ্ট্ৰৰ পুত্ৰসকলে কোনো ধৰণৰ বুজাপৰা এটা কৰি নেপেলায় সেই কথা ন দি ক'ব খুজিছিল। সঞ্জয়ে সেইবাবে ৰজাক জনালে যে তেওঁৰ পুত্ৰ দুৰ্যোধনে পাণ্ডৱসকলৰ সৈন্য সমাৰোহ দেখা পোৱাৰ পিছত আচল পৰিস্থিতিটো জনাবৰ বাবে তৎক্ষণাত প্ৰধান সেনাপতিৰ ওচৰ পালেগৈ। যদিও দুৰ্যোধনক ৰজা বোলা হৈছে, তথাপি পৰিস্থিতিৰ গুৰুত্ব বুজিয়েই তেওঁ নিজেই প্ৰধান সেনাপতিৰ ওচৰলৈ আগবাঢ়ি যাবলগীয়া হৈছিল। গতিকে ৰাজনীতিবিদ হ'বৰ বাবে দুৰ্যোধনৰ সম্পূৰ্ণ যোগ্যতা আছিল। পিছে পাণ্ডৱসকলৰ সৈন্য সমাৰোহ দেখি দুৰ্যোধনে যি ভয় খাইছিল তাক তেওঁৰ এই কূটনীতিৰ চালটোৱে ঢাকি ৰাখিব পৰা নাছিল। জয় কৃষ্ণ। ধন্যবাদ।